যে টাই আহোম ছাত্ৰ সন্থাই জন্ম লগ্নৰ পৰা এটা বস্তুৱে ডিভাণ্ড কৰি আহিছিলে যে টাই আহোমক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদাৰে অসম আৰু অসমীয়াক সুৰক্ষিত কৰাৰ বিষয়টো সদৌ টাই আহোম ছাত্ৰ সন্থাই প্ৰতিটো ক্ষেত্ৰতে উপস্থাপন কৰি আহিছে প্ৰতিখন চৰকাৰ আহিছে চৰকাৰে কৈছে যে আমি আহোম জনগোষ্ঠীকে ধৰি অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিম কংগ্ৰেছ চৰকাৰ তেনেকৈ গুচি গ'ল বিজেপি চৰকাৰ আহিলে আমাক ক'লে আমি যদি চৰকাৰ বনাওঁ আমাক যদি আপোনালোকে সুবিধাকণ দিয়ে তেনে ছমাহৰ ভিতৰত আহোম জনগোষ্ঠীৰ ৰাইজৰ লগতে অসমৰ আন পাঁচটা জনগোষ্ঠীকো জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰোঁ আমি সেইকাৰণে জনাদেশ দিলোঁ আমি ছয় জনগোষ্ঠীৰ ৰাইজ বিজেপি চৰকাৰ আমি বনত সহায় সহযোগিতা কৰিলোঁ কিন্তু তেখেতলোকে চৰকাৰ গঠন কৰাৰ পাছতে তাই আহোম জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো সম্পূৰ্ণৰূপে পিঠি দিলে আৰু কেৱল মাত্ৰ নিৰ্বাচনী বৈতণী পাৰ কৰাৰ এক আহিলা হিচাপে তেখেতলোকে এইটো ব্যৱহাৰ কৰা দেখা পোৱা গ'ল এতিয়া নতুনকৈ চৰকাৰ আহিছে এখন ওলমা চৰকাৰ ভাৰতবৰ্ষত হ'বলৈ গৈ আছে কোনো এটা ৰাজনৈতিক দলে ডিমাণ্ড কৰিব নোৱাৰে যে আমি এক সংখ্যাগৰিষ্ঠতাৰে চৰকাৰ বনাইছোঁ কাৰণ ৰাইজক যি প্ৰতাৰণা কৰিছে প্ৰবঞ্চনা কৰিছে মিছা প্ৰতিশ্ৰুতি দিছে তাৰ ওপৰত ৰাইজ ক্ষুণ হৈছে আৰু অসমৰ ছয় জনগোষ্ঠীৰ ৰাইজ ইতিমধ্যেই বিজেপিৰ দল আৰু চৰকাৰৰ ওপৰত ক্ষুণ হৈ পৰিছে কাৰণ এইখন চৰকাৰে আমাক প্ৰতিশ্ৰুতি দিছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাক কৈছিল আৰু তেওঁ নিজেই মন্ত্ৰী গোটৰ অধ্যক্ষ হোৱাৰ পাছত আমাক এটা কথা স্পষ্টভাৱে জনাইছিল যে আহোমকে ধৰি অসমৰ অন্যান্য পাঁচটা জনগোষ্ঠীক অতি শীঘ্ৰ জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিম সেই দায়িত্ব মই লৈছোঁ তেওঁ মুখ্যমন্ত্ৰী হ'ল গৃহ বিভাগৰ দায়িত্বত তেওঁ নিজেই আছে অসমৰ তেওঁ গণতান্ত্ৰিক ৰাজ্যখনৰ তেওঁ অভিভাৱক সংবিধানৰ শপত লৈছে অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ সমবিকাশ সম্বয়নৰ শপত লৈছে প্ৰস্তাৱনাৰ শপত লৈছে শপত লোৱাৰ পাছত আহোমকে ধৰি অসমৰ অন্যান্য পাঁচটা জনগোষ্ঠীক প্ৰতাৰণা কৰিছে প্ৰৱঞ্চনা কৰিছে আৰু এই যে আহোম জনগোষ্ঠীৰ ৰাইজক প্ৰতাৰণা কৰিছে প্ৰৱঞ্চনা কৰিছে আমাক যে ঠগিছে তাৰ ফল এইবাৰ ৰাইজে লোকসভা নিৰ্বাচনত প্ৰতিটো ক্ষেত্ৰতে তেখেতলোকক দিবলৈ সক্ষম হৈছে আৰু অনাগত ছাব্বিছৰ ইলেকশ্যন এইদৰে যদি আমাক ভেলকী বাজিৰ মাজত বন্দী কৰে আমাক যদি মিছা প্ৰতিশ্ৰুতি দিয়ে আমাক যদি প্ৰাপ্য অধিকাৰ পৰা আমাক বঞ্চিত কৰে তেতিয়াহ'লে আহোম জনগোষ্ঠীৰ পচপন্ন ৰাইজে ৰাজপথত আহি গণতান্ত্ৰিক প্ৰতিবাদ কৰিব আৰু প্ৰতিখন চৰকাৰকে ওফুৱাই দিয়া দায়িত্ব আহোম জনগোষ্ঠীৰ ৰাইজে ল'ব আৰু তাই আহোম ছাত্ৰ সন্থাই তাৰ ধ্বজাবাহক হ'ব আৰু সকলো লোকে লগত লৈ এক আন্দোলনমুখী পৰিৱেশ গঢ়ি তুলিব কাৰণ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ স্বাৰ্থত অসম আৰু অসমীয়াক ৰক্ষা কৰাৰ স্বাৰ্থত সম্পদৰ অধিকাৰৰ স্বাৰ্থত আৰু আহোমক জনজাতিকৰণৰ মৰ্যাদা দিয়াৰ স্বাৰ্থত আমি এই সংগ্ৰাম কৰিম আৰু আমাক যে ৰাজনৈতিক অধিকাৰ অৰ্থনৈতিক অধিকাৰ সামাজিক অধিকাৰ পৰা বঞ্চিত কৰিছে জনজাতিকৰণৰ অধিকাৰ পৰা আমাক বঞ্চিত কৰিছে তাৰ ক্ষেত্ৰত আমি সদৌ টাইম স্বাধতা আজি কেইলানিমান আমি কাৰ্যসূচী হাতত লৈছোঁ আৰু সেই কাৰ্যসূচীবিলাক আমি আপোনালোকৰ আগত ক'ব বিচাৰিছোঁ যে ওঠৰ জুন তাৰিখে আমি দিছপুৰ ঘেৰাও এক কাৰ্যসূচী লৈছোঁ ছয় চেপ্তেম্বৰত আমি দিল্লী চলাই এক কাৰ্যসূচী লৈছোঁ ছাব্বিছ অক্টোবৰত শিৱসাগৰত এক বিশাল গণসৱেশ আমি লৈছোঁ ইয়াৰ উদ্দেশ্য এটাই যে আহোম জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা দিব লাগিব ই আমাৰ প্ৰাপ্য অধিকাৰ ই আমাক গণতান্ত্ৰিক অধিকাৰ ই আমাৰ ৰাজনৈতিক অধিকাৰ গতিকে এই অধিকাৰ পৰা আপোনালোকে আমাক বঞ্চিত কৰিব নোৱাৰে আৰু যি পৰ্যন্ত আহোম জনগোষ্ঠীৰ ৰাইজে প্ৰাপ্য অধিকাৰ নাপাব সাংবিধানিক অধিকাৰ নাপাব ৰাজনৈতিক অধিকাৰ নাপাব সেই পৰ্যন্ত সংগ্ৰাম অব্যাহত থাকিব সেইটো আমাৰ দৃঢ় প্ৰতিকাৰ আৰু আজি কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকত গোটেই বিষয়টো আলোচনা হৈছে